এখনি লেকে আমি হেৰি কৰিলো আমাৰ ট্ৰান্সমিশ্যন মোড শেষ ঠিক আছে সো ইয়াৰ পিছত যোনটো আহিব আমাৰ আহিব টাইপ অফ নেটৱৰ্ক সো টাইপ অফ নেটৱৰ্ক LAN PAN MAN আৰু WAN ঠিক আছে আগতে শুনিছানে LAN লোকেল এৰিয়া নেটৱৰ্ক PAN পাৰ্সনেল এৰিয়া নেটৱৰ্ক MAN মেট্ৰোপলিটান এৰিয়া নেটৱৰ্ক আৰু WAN ৱাইড এৰিয়া নেটৱৰ্ক ঠিক আছে সো এইখিনি নেটৱৰ্কৰ আহিব LAN PAN দেন ট্ৰপলজি OIS মডেল এইটো অলপমান থাকিব এইটো নেটৱৰ্ক মোড অলপ চুপাত হেৰি ইণ্টাৰনেট চাৰ্কিট চুইচিং মেছেজ আমি যে মেছেজ পঠাওঁ কেনেকৈ মেছেজটো যায় সো তাৰ ওপৰত এইটো মেছেজ চুইচিং ঠিক আছে সেই মেছেজটো পঠাইছোঁ যে গৈছে সেই গোটেইখিনি ইয়াত আছে পেকেট চুইচিং পেকেট কেনেকৈ যায় ডি এন এছ এফ টি পি এছ এম টি পি ইমেইল যে পঠাওঁ ইমেইলৰ লগত এইটো ডাইৰেক্টলি এছ এম টি পি কোৱা যায় ঠিক আছে চিম্পল মেইল ট্ৰান্সফাৰ প্ৰট'কল এইচ টি টি পি হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰট'কল যোনটো আমি লিখোঁ ডাব্লিউ ডাব্লিউ ডট গুগল ডট কম এইটো লিখাৰ লগে লগে চাবা তাৰ লগে লগে লেফ্ট হেণ্ড ছাইডত এইচ টি টি পি এছ আহি যায় অট'মেটিকলি লিখা চ' সেইটোৱে চ' এইচ টি টি পি ভাৰ্চেছ এইটো চাইবাৰ ছিকিউৰিটিৰ এটা পাৰ্ট হয় যোনটো এইটো ইয়াতো মই হেৰি কৰিছোঁ অলৱেজ ইউজ এইচ টি টি পি এছ ঠিক আছে বিশেষকৈ পে'মেণ্টৰ কাৰণে পে'মেণ্টৰ কাৰণে তোমালোকৰ দেউতা বা তোমালোকৰ ৰিলেটিভ কাৰোবাৰ ওচৰত পে'মেণ্টৰ কাৰণে যদি কিবা ৰিকুৱেষ্ট আহে সদায় চাবা যে এইচ টি টি পি এছ হয় নে নহয় এইচ টি টি পিত কেতিয়াও পে'মেণ্ট নকৰিবা ঠিক আছে ক'ৰবাত যদি বেংকে বিচাৰা বুলি কয় তো চেক কৰি পেলাই চাবা ঠিক আছে নহ'লে সেই দুটা প্ৰাণী বহি আছে দেখিছা তাক কি কয় হা হেকাৰ্ছ ঠিক আছে এই ইয়াতো আছে ঠিক আছে এই পাছৱৰ্ড লিক কৰি দিলে এ বি চি ওৱান টু থ্ৰী অঁ এইটো জবষ্টেলৰ পাছৱৰ্ড এই জবষ্টেল ডট কম ৰাইট ডেটা ট্ৰান্সমিশ্যন বা এইটো বহুত লম্বা আছে কিন্তু আমাৰ কম্পিউটাৰ নেটৱৰ্ক এনালগ আৰু ডিজিটেল কনভাৰ্চন পেৰেলাৰ ট্ৰান্সমিশ্যন এছিংক্ৰনিয়াছ চিংক্ৰনিয়াছ আই পি টি চি পি ট্ৰান্সমিশ্যন মোৰ ডেটা অঁ এইটোৱে লাষ্ট সো আছে আৰু অলপমান আছে ক'বলগীয়া সো এইটো ক্লিয়াৰ হৈছেনে ট্ৰান্সমিশ্যন মোৰ ডাউট কিবা ডাউট থোৰা চাবি ডাউট